গুড মৰ্ণিং টু এভৰি ওৱান আউট দেৰ মোৰ এইবাৰৰ ভিডিঅ'টো আহোঁতে আহোঁতে ভালেখিনি পলম হ'ল একচুৱেলি কি হ'ল মই লাষ্ট বহুত দিন ধৰি বেমাৰত ভুগিলোঁ অলপমান জ্বৰ চৰ্দি ভাইৰেল টাইপ হৈছিল আচলতে সকলোৰে হৈ আছে এইটো সময়ত গৰম ঠাণ্ডা যি দি আছে যিহেতু সেইটো কাৰণে এইবাৰৰ ব্লগটো ভিডিঅ'টো শ্বেয়াৰ কৰোঁতে দেৰি হৈ গ'ল আজিৰ ভিডিঅ'টো মই মানে এটা ব্লগ টাইপৰ বনাবলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ লগত কামবোৰ শ্বেয়াৰ নকৰিলে মনটো ভাল লাগি নাথাকে গতিকে মই কাম এটা হাতত লৈছোঁ আজিৰ পৰাই ভাবিছোঁ আপোনালোকক প্ৰচেছখিনি দেখাই যাম মানে দিনটোত ক'ত কি কৰিছোঁ মই কেনেকৈ কি কৰিছোঁ গোটেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মই খাই মেলি লওঁ ব্ৰেকফাষ্ট কৰি লওঁ তাৰপিছত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ আজিৰ মই যিটো কাম কৰিবলৈ লৈছোঁ খুব এক্সাইটেড ভয় ভয়ো লাগি আছে মই খাই লওঁ পটককৈ তাৰপিছত ভিডিঅ'টোত আপোনালোকক আৰু জইন কৰি আছোঁ এয়া ৰেডি হৈ গ'ল মোৰ গাৰমা গৰম ব্ৰেকফাষ্ট চিকেন মেগী মই পটককৈ মেগীখিনি খাই লওঁ তাৰপিছত কামটোত বহি যাম হেল্ল' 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 মোৰ ব্ৰেকফাষ্ট কৰি হৈ গ'ল ষ্ট্ৰেইটলি যাওঁ আজিৰ টপিকটোলৈকে আজিৰ টপিকটো হৈছে এখন পৰ্ট্ৰেইট পেইণ্টিঙৰ ওপৰত মোৰ লগৰ এজনীয়ে খুব বিশ্বাস কৰি পেলাই মোৰ কামটো দিছে তাইৰ মাকৰ জন্মদিন উপলক্ষে এখন মাকৰ পুৰণি ফটো এখন আঁকি দিবলৈ দিছে ইট ইজ এ ভেৰি বিগ ৰেছপনচিবিলিটি আই থিংক মানুহ এজনক হুবহু আঁকি দিয়াৰ চেষ্টাটো বহুত ডাঙৰ এটা চেষ্টা হ'ব মোৰ কাৰণে মই আগতে কৰিছোঁ যদিও সেইটো প্ৰতিবাৰ এটা বেলেগ নতুন এক্সপিৰিয়েঞ্চ পোৱা যায় গতিকে মই এয়া পেপাৰ এখন লৈ ল'লোঁ আৰু তাত পেঞ্চিলেৰে আগবাগ কৰি ল'লোঁ মানে মেইন যিটো ষ্ট্ৰাকচাৰ হয় মানুহজনীৰ সেইটো আঁকি ল'লোঁ আৰু এটা বুমৰেং কৰি ল'লোঁ এয়া মই ফাৰ্ষ্ট আপোনালোকক দেখাবলৈ চেষ্টা কৰিম প্ৰচেছবোৰ এয়া মই বেকগ্ৰাউণ্ডটো আৰু যিখিনি বেচিক কালাৰ সেইখিনি মাৰি লৈছোঁ আৰু এয়া ষ্টাৰ্ট কৰিছোঁ লিপা পতি মানে ক'ত শ্বেড' পৰিব ক'ত লাইট হ'ব ক'ত ডাৰ্ক হ'ব সেইবোৰ মিলাবলৈ চেষ্টা কৰিম আৰু এইটো কামত মোৰ যাব বহুত সময় কাৰণ মই এই কামটোত এক্সপাৰ্ট নহয় ষ্টিল প্ৰগ্ৰেছটো আপোনালোকক দেখাই যাম আপোনালোকে চাই যাব এয়া হৈছে ইভিনিং টাইম আৰু এয়া মই টিভিত লগাই লৈছোঁ এখন মুভি আৰু এইফালে মোৰ কাম চলি আছে মুখখনৰ যিখিনি কালাৰিং তাৰ কামখিনিত বহুত টাইম গৈ আছে কাৰণ সেইটোৱে মেইন হয় ফটোখনৰ লগত মিলাবলৈ যিমান পাৰোঁ চেষ্টা কৰি গৈ আছোঁ আৰু এয়া মই যিটো ড্ৰেছ পিন্ধি আছে তাৰ ওপৰত কাম ডিটেইলিং কামখিনি আৰম্ভ কৰিছোঁ আগৰ দিনত আমি চিলোৱা থান কাপোৰ কিনি আনি যে মাহঁতে আমাক চিলাই দিছিলে কাপোৰবোৰ ধুনীয়া ধুনীয়া ফ্ৰকবোৰ তেনেকুৱা ফ্ৰক এটা পিন্ধি আছে ফটোখনত আণ্টিয়ে আৰু এয়া মই বেকগ্ৰাউণ্ডৰ কালাৰখিনি কৰি আছোঁ তাত এটা বেলেগ ধৰণৰ এফেক্ট দিবলৈ চেষ্টা কৰিছোঁ এইটো হৈছে কটন কালাৰ পানী তেনেকৈ ভিজাই লৈ পেলাই আপোনালোকে শেষত দেখা পাব আৰু এইটো মই কৰি আছোঁ মোৰ ফেভৰেট কামটো আপোনালোক সকলোৱে জানে মই আঙুলিকেইটা ইউজ নকৰাকৈ মানে এখনো পেইণ্টিং আজিলৈকে বনাই পোৱা নাই চাগে মোৰ হাতৰ মেজিক এয়া এগেইন মই লাগি আছোঁ চুলিখিনিৰ ডিটেইলিং কামত মই আগতেও কৈছিলোঁ এতিয়াও ক'ম যিকোনো কামত যিমানেই ডিটেইলিং এড কৰা যায় সিমানে বস্তুটো এট্ৰাক্টিভ দেখিবলৈ ৰিয়েলিষ্টিক লাগে ছ' ময়ো সেইটোৱে চেষ্টা কৰি আছোঁ যিমান পাৰোঁ ফটোখন মানে ৰিয়েল যিখন ফটো আছে সেইখনৰ লগত মিলাব পাৰোঁ আপোনালোকে দেখা পালে যিহেতু কৈ দিওঁ মোৰ এনেকুৱা কিছুমান অদ্ভুত অভ্যাস আছে একচুৱেলি মই বহি থকাৰ মাজতে ভোক লাগিলে চ' মই চিপ্ছ এক পেকেট খালোঁ আৰু পেকেটটো ইফাল ইফাল ফ্ল'ৰত উৰি গৈ আছিল বাবে মই চেণ্ডেলৰ ভৰত পেকেটটো অলপ টাইম থৈ দিলোঁ যাতে উঠি গ'লে মই পেলাই আহিব পাৰোঁ এইখিনি হৈছে মোৰ এতিয়ালৈকে হোৱা কামখিনি দিছ ইজ মাই ৱৰ্ক প্ৰগ্ৰেছ টিল নাও এতিয়া খাম মই ভাত ৰাতিৰ ভাত চিম্পলকৈ বনাইছোঁ কাৰণ জলদি জলদি এইখিনি খাই মেলি লৈ আকৌ কামখিনি ফিনিছ কৰিব লাগে অলৰেডি দেৰি হৈ গ'ল ছ' মই লগ পাই আছোঁ আপোনালোকক মই ডিনাৰ কৰিলোঁ আৰু এয়া ঘড়ীত বাজিছে এটা মোৰ বাকী যিখিনি মেইন কাম সেইখিনি গোটেইখিনি হৈয়ে গ'ল আপোনালোকৰ অলমষ্ট ডান বুলিয়ে ধৰিব পাৰে বাট খুটখাত কিবাকিবি ওলাই থাকে ছ' তেনেকৈ ফিনিচিং টাচবোৰ দিবলৈ চেষ্টা কৰিছোঁ বেকগ্ৰাউণ্ডটোৰ এফেক্টটো আপোনালোকে দেখিছেনে কেনেকুৱা লাগিছে কমেণ্ট ছেকশ্যনত জনাব এফেক্টটো ছ'
this is 2 yes 2:30 হৈছে ৰাতি আৰু মই ফাইনালি খুদখাত কিবা কিবি আছিলে হেয়া খতম কৰিলোঁ yes so this is almost I think ready মই এখন কালি ফ্ৰেমিংৰ কাৰণে দিম তাৰপিছত মই আপোনালোকক ফাইনেল লুকটো দেখাম গতিকে এই ভিডিঅটো মানে এই ব্লগটো কালিলৈকে টান থব কালি মই আপোনালোকক ফাইনেল লুকটো দেখাম ফ্ৰেমিংৰ পিছত কেনেকুৱা দেখা যায় গতিকে আজিলৈকে এইখিনিতে সামৰিছোঁ হেল্ল' গাইজ এয়া হৈছে নেক্সট ডে মই ফ্ৰেমিঙত দিয়াৰ আগতে আৰু অলপমান কিবাকিবি খুঁটি নাতি আছিলে বাকী সেইখিনি কাম ফিনিছ কৰি আছোঁ এয়া তাৰপিছত মই ওলাই যাম আৰু ফ্ৰেমিঙত দি আহিম এণ্ড দিছ ইজ দি ফাইনেল লুক গাইজ মোৰ পৰ্ট্ৰেইটখন ৰেডি হৈ গ'ল আৰিহানা আজি ইভিনিং মোক লগ পাব আৰু তাই পৰ্ট্ৰেইটখন লৈ ল'ব মোৰ পৰা কাম এটা কৰি ফিনিছ কৰাৰ পিছত যিটো এটা ফিলিং আহে সেইটো খুব ধুনীয়া ফিলিং হয় এইটো আপোনালোকক লগত শ্বেয়াৰ কৰি মোৰ খুব ভাল লাগে যিহেতু বেকগ্ৰাউণ্ডটোত মই পিংক কালাৰ ইউজ কৰিছিলোঁ চ' মই ভাবিলোঁ যে হোৱাইট ফ্ৰেমৰ লগত কামখিনি বহুত ধুনীয়াকৈ ফুটি উঠিব চ' মই ইয়াত হোৱাইট ফ্ৰেম লগাবলৈ দিছিলোঁ আই হোপ আপোনালোক সকলোৱে প্ৰচেছটোৰ লগতে মোৰ কামখিনি চাই ভাল পালে তুমি হেপি নে বহুত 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 হেপি চাবলে কমাই বহুত বেছি হেপি লাষ্ট কৰিছা নেকি নাই মইতো লাষ্ট নকৰোঁ কেনেকুৱা লাগিছে কোৱা ফটোখন কেনেকুৱা লাগিছে বহুত বেছি ধুনীয়া ফটোখন ধুনীয়া মই বেছি ধুনীয়া ফটোখন বেছি ধুনীয়া হেপতে ওকে থ্যাংক ইউ সো মাচ বহুত ভাল লাগিছে মোষ্ট ওয়েলকাম মই এটা কথা ক'ব বিচাৰোঁ যে এই ছোৱালীজনীয়ে ইমান কষ্টকৈ এইটো আঁকি দিছে বেমাৰৰ মাজতো সেইকাৰণে বহুত স্পেচিয়েলটো হয়েই আৰু এটা কাৰণ স্পেচিয়েল হয় এই ফটোখন বিকজ তাই নিজৰ হাতেৰে আঁকিছে আৰু সদায় এইটো মোৰ লগত থাকি যাব এণ্ড থেংক ইউ ছ' মাচ এটা তোমাক ডাঙৰ মানি বুলি কৈছিল নহয় আৰু চাবলৈ তুমি আহা চ' মই ফাইনেলি ইভিনিং গোটেইকেইজনী আমি লগ পালোঁ একচুৱেলি আৰিহানাৰ লগততো আপোনালোকে দেখা পালে মোক ইমান ধুনীয়া ৰিভিউ দিছে তাই আই হোপ যে তাই সঁচাকেই মোৰ কামটো ভাল পাইছে ভাল লাগে ভাল পালে কষ্ট কৰি কাম এটা কৰাৰ পিছত ভাল পালে খুব ভাল লাগে মনটো চ' আমি তিনিওজনীয়ে ইভিনিং লগ পালোঁ বাহিৰত ময়ো অসুখৰ কাৰণে বহুত দিন ওলাই আহিব পৰা নাছিলোঁ চ' ওলাই আহিলোঁ লগ পালোঁ দিছ ইজ চাপলা আৰিহানাই আমাক অলপ টাইম একেলগে আমি ঘূৰাই পিছত তাইৰ কিবা এটা কাম থকাৰ কাৰণে তাই গুচি গ'ল আৰু চাপলা আৰু মই ইভিনিং আৰু অলপ টাইম একেলগে স্পেণ্ড কৰিলোঁ কথা পাতিলোঁ আশা কৰিছোঁ আপোনালোকে মোৰ এই কামটো চাই ভাল পাইছে আৰু আজিৰ ব্লগটো চাইও ভাল পাইছে যদি ভাল পাইছে তেতিয়াহ'লে কাইণ্ডলি লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল এণ্ড অলছো কমেণ্ট ডাউন বিলো আপোনালোকৰ যিটোৱে ভাৱ আহিছে মনত ভিডিঅ'টো চাই ব্লগটো চাই আপোনালোকে ভাল পালে বেয়া পালে মোক জনাব তেতিয়াহ'লে মই বেটাৰ কৰিব পাৰিম আৰু নেক্সট কামবোৰ মোৰ আজি তেতিয়াহ'লে এইখিনিতে সামৰিছোঁ অতি সোনকালে আপোনালোকৰ লগত আৰু এটি নতুন এক্সপিৰিয়েঞ্চ আৰু এটি নতুন ক্ৰিয়েটিভ ভিডিঅ' শ্বেয়াৰ কৰিম বুলি আশা কৰিলোঁ টিল দেন বাই বাই